হেল্ল' বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো কুশলে আছে আপোনালোক সকলোকে মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনালোঁ আৰু ভিডিঅ'টোৰ আৰম্ভণিতে মই মোৰ সকলো বন্ধু বান্ধৱীকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ আৰু আজি গৈছিলোঁ ভণ্টীৰ ঘৰলৈ এয়া দেখিছে ভণ্টীৰ ঘৰত বছেৰেকীয়া শ্ৰাদ্ধ শৰাই ভাগি আগবঢ়াইছিলে তালৈকে নিমন্ত্ৰণ কৰিলে তালৈ গৈছিলোঁ ভাবিলোঁ বছৰৰ প্ৰথম দিনটোত ইমান সুন্দৰ এটি ভগৱানৰ নামত শৰাই আগবঢ়াইছে গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ লগতে সকলোকে ভগৱানে যাতে ভালে কুশলে ৰাখে তাৰে হৈ প্ৰাৰ্থনাও জনালোঁ আহকচোন এতিয়া ভিডিঅ'টো চাওঁ কেনেকৈনো নিয়ম নীতিবোৰ কৰে অকণমান বৰ বেছি দীঘল ভিডিঅ' নহয় একেবাৰে চুটি ভিডিঅ' সম্পূৰ্ণ চাব অকণমানো স্কিপ নকৰিব B- হৰি কমায়ক নিজান আপোনাৰ মহিমা আপুনি তোমাৰ মায়াই হৰি কপটগুণক লাগি মহি গোচাৰী কমা স্বামী তোমাৰ মহি অনাথকদয়া কৰা হু পৰমানন্দ দাস বুলি ধৰি মনত থৈ নিজৰ ভিত্তৰ সংগ তামুলি মুখত কৰোঁ দন্ত তিনতো ৰাম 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 কিয়নো কৃপা মোক কৈল হয় নাৰায়ণ দেৱৰণ আপোনাৰ হব ৰাজপতে ৰজা জ্ঞাতি পদে গংগা ভকত পদে সাক্ষাৎ ঈশ্বৰ শ্ৰী চৈতন্যমূত বস্তু সাগৰ যদি পাৰ আছে আপোনাৰ হব পাৰ নাই এই পুৱাবেলা আপোনাৰ হবক এই দাসৰ ঘৰত বন্দী কৰাৰ কাৰণ হ'ল কি অভাগ এই বাৰ্ষিক কৰ্ম দিনখিনি গৈ আছিলে ঋণখিনি কৰি আছিলে আজিৰ পৰা প্ৰতিটো কৰি আপোনাৰ হ'ব বাৰ্ষিক কৰ্মৰ লগত আপোনালোকক দিচ নুকীয়া গৈছে গুৰুবন্তি কেইটামান গ্ৰাপ আৰু ইতি চৰপনৰ ভাগে তাকেদি আপোনালোকৰ শ্ৰীচৰণত ভগৱন্তলৈ সত্ৰন্ত্ৰী অৰ্পণ কৰা হৈছে হে কৃষ্ণ তজু পাৱে পখিলে ভৰণ মৰি অনাথৰ নাথ তুমি নাৰায়ণ নাৰায়ণ হৰি ৰাম গোপাল গোবিন্দ ভজো তোমাৰ দুই পদৰ বিন্দ আপোনাৰ শ্ৰীচৰ্ণ যিভাগেই তেখেতসকলে সেৱাভাগে অৰ্পণ কৰিছে সেৱা আৰু সম্পূৰ্ণ কলভাগি কৰি গুৰুদেৱ নাম ভকত চাই মতী বস্তু সন্তুষ্ট আগলৈকেও জ্ব গুৰু সেৱা কৰি থৈ বনাইজ বুলিকি প্ৰদান কৰি গুৰু গোবিন্দ নেকি পাৰিব হৰি ৰাম হৰি কৈছে যাৰ পুত্ৰিত হৰিত হৰণলৈ হৰিগৰ গাৱে শুদ্ধভাৱে দধি দুগ্ধ গীতমুধ নদীৰ জলক প্ৰিয় পিতৃগণি পিতৃ কপাৱে পিতৃ পিতা মদ্য পিতা মাতি মাত মদ নপুৰী যদি এই থানে আছে নবোক দেও দেউতা কৈ এই থানত চৰিবলৈ গতি কৰিছে তেখেতসকল স্বৰ্গৰ যি থানতে আছে সেই থানৰ পৰা পোন এতিয়া দুজন ভকতে একত্ৰিত কৰি এইখিনিতে এটি শুদ্ধ সেৱাৰে সৈতে এটি গুৰু বন্তি আৰু কেইটামান গৰ্পান প্ৰভু শ্ৰীচল অৰ্পণ কৰি শুদ্ধ সেৱা কৰিছে বুলি এটি কেইটামানভাৱে আশীৰ্বাদ কৰিব লাগে সেই সেৱাতে উপৰি পুৰুষ যিসকল আছিলে সকলোখিনি সন্তুষ্টি হৈ দে হবক যেন আগন্তুক দিনখিনিত মাৰে মৰক অপৰাণ মংগলৰ পৰা দৌৰাভূতকৈ নিলগৰ দুৰণিৰ লগতে মৰাণিয়াই জানে বাহনে বাটে পথে খেতিয়ে পথে চাকৰি বাকৰি পঢ়াই মানে কিন্তু কৃপা দৃষ্টিভনী হখণ্ড মণ্ডল কাৰং ব্যাপ্তং জান চৰা চৰম তাপদং চিতম জন তামৰি শ্ৰীগুৰে নম জয় জয় কৃষ্ণ ইষ্ট জগতৰ গুৰু কাণ কাণ ব্ৰহ্ম ৰূপে কল্প গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰু মহেশ্বৰ চৰাচৰ জগতৰ গুৰু হে স্বৰ আমি এদিন এডাক নহয় সাতম পুখী এটা গুৰুদেৱ নামতো এইখিনিতে পাটৰ গাঁঠি আগবঢ়াইছে গুৰুদেৱ যি থানে আছে সেই থানে সন্তুষ্ট এটা হ'ব শক্তি বান্ধা বৃদ্ধি কৰক জ্ঞান বান্ধা বৃদ্ধি কৰক ভক্তি বান্ধা বৃদ্ধি কৰক আৰু এইধৰণে গুৰু সন্তুষ্ট এতিয়া হ'ব কিবা কৰিব পাৰ হেৰি আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকক এইখিনিতে মই এটি অনুৰোধ কৰোঁ যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আপোনালোকে মোৰ এই অকণমান এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব লগতে লাইক কমেণ্ট শ্বেয়াৰো কৰি দিব আৰু আজিলৈ আৰু বেছি দীঘলীয়া নকৰোঁ ইমানতে সামৰিছোঁ শেষত আপোনালোক সকলোকে মই বহুত বহুত ধন্যবাদ জনালোঁ মোৰ লগত সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে বাই বাই 对。Okay.